This is not your home that you are using your home language. This is your school. Say it in English. School is that? Hey! What? I'll give you a PC. What are you doing? What are you doing? I'm going to tell you what I'm doing. What are you doing? What are you doing? Hi, hello, namaskar, good morning. Hokolore ki khobor janabo aru ephale ya good morning ratibaretibe vlog to start koi disu. Aha koru aji vlog to sei bhal pabo. Are ephale ya Bangalore le se poisa mane. Ya, sara khobor sara di thoi gise yotok mane ikete dutin mana kane khobor koise bari gise mane. So ya duta ka actually mo kodi gise baro. এতিয়া পয়সা দিয়া মানুহ অকল এইজনে বেলেগ কোনোতো নিদিয়ে আৰু ক'ৰবাত কোনোবা আলহী খাব গ'লে দিব জানো এতিয়া বুঢ়ী মানুহ এতিয়া আগতে বাৰু কিবা মানুহ চানুহ আহিলে দিছিলে ন চবে পইচা দিয়ে যোৱাৰ টাইমত তাৰপিছত কোনোবা যদি আলহী আহে তেতিয়াও দিয়ে ন তেনেকুৱা এতিয়া দিয়া মানুহ নাই এজনে আছে যি নেকি ঘৰত গ'লে কিবা এটা দি থৈ যায় চ' বছ ইমানে তাৰপিছত এইফালে ইহঁত দুটাকো দি গৈছে ইহঁতৰ নতুন বেংক দুটা আনি থোৱা আছিলে যে বহুত দিনৰ পৰা দুৰ্গা পূজাতে আনি থোৱা আছিলে চ' এই দুটা অপেনিং কৰিব আজি মোকে ঠিক আছে তেনেহ'লে ব্লগটো সেইকাৰণে চাই থাকিব আৰু শেষত জনাবলৈ নাপাব ব্লগটো চাই এতিয়া দুইটাকে দুটা ইয়াতে নাম লিখি দিব লাগিব নহ'লে খেলি মেলি হৈ যাব যে আৰু এইফালে কালাৰ কৰিব লাগিব এইটো তাৰপিছত নেক্সট আগত আছিলে এই দুটা এনেকৈ কালাৰ কৰি থোৱা আছে আৰু এইফালে নাম লিখি থোৱা আছে যাৰ এইফালে প্ৰিয়াংশী এইফালে উজ্জ্বল এনেকৈ নাম লিখি থোৱা আছে এই দুটা পূৰা ভৰি গৈছে ইয়াৰ মুখলৈকে আহিছে ফালে এইটো মুখলৈকে আহিছে পূৰা ফুল হৈ গৈছে একদম পূৰা ভাৰী হৈ গৈছে এই দুটা ফুল হৈছে সেইকাৰণে নেক্সট এই দুটা আনিছোঁ চ' এতিয়া আৰু এইফালে ইয়া জানো জানো লাজ নোহোৱা ই মাকৰ চুৱেটাৰ পিন্ধি এনে গুৰিয়ে ই মাৰ চুৱেটাৰ পিন্ধি দিয়ে ন লাজ নাই তাৰ ন চি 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 আৰু এইফালে এয়া অকণমান চিকেন পঠিয়াইছে এখেতে যিহেতু আজি ছানডে হয় সেইকাৰণে অকণমান বেলেগৰ সৈতে হ'লেও চিকেন অকণ ঘৰ পুৱাইছে কাৰণ আজি জানুৱে দুদিনৰ পৰা কৈছে মই চিলি চিকেন খাম কেপচিকামকেইটাও আনি থোৱা আছে দুদিন হৈ গ'ল চ' ভাবিলোঁ বনাই দিওঁ কিন্তু এখেত নাথাকিলে এনেকৈ মাংস চাংস বনাবলৈ মন নাথাকে বাৰু তথাপিও পঠিয়াইছে যিহেতু আৰু বাচ্ছা আছে ন বনাবই লাগিব ত' সেইকাৰণে বনাবলৈ লৈছোঁ ৰেচিপিটো শ্বেয়াৰ নকৰোঁ বাৰু এতিয়া আৰু তাৰপিছত এনেকৈ কোনে কোনে ডাঙৰ চচ আনিলে এনেকৈ আগৰ পুৰণিটোত সোমাই লৈ তলত কমেণ্ট কৰিব মই কিন্তু এনেকৈ লওঁ নহ'লে বহুত বেছি ভাৰী হয় আৰু মানে বাকী অকণমান বাহিৰত থৈ বাকীখিনি ফ্ৰিজত থ'ব পাৰি সেইকাৰণে মই এনেকৈ সুবিধা কৰিলোঁ ভাত ৰেডি ভাজিখিনি ৰাতিপুৱাই বনোৱা আছিলে এখেতে যোৱা টাইমতে বনাইছিলোঁ তাৰপিছত এফালে মাংসটো বনাইছোঁ অকল চিম্পল ইয়া ৰেডি হৈ গ'ল আমাৰ খানা আজি দুপৰীয়াৰ Tuesday. Now again say this, again say. T-E-A-Y-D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 -A-Y-